সকলোৱে জানে ই অতি মৰমৰ ভাই আছিলে আৰু সি মোক বুঢ়া সিংহ বুলি কৈছিলে আৰু এই চোলা এটা দিছিলে সেইকাৰণে মই আজি দৌৰি আহিছোঁ কেলৈ জানে মই ক'ৰ পৰা আহিছোঁ জানে মই আহিছোঁ একদম নাৰায়ণপুৰৰ পৰা এতিয়া নাৰায়ণপুৰ গতিকে মই এটাই লাইন গাওঁ যিটো মই জুবিনক শিকাইছিলোঁ এদিন গাইছিলে আজি কোনো হেৰি নহয় এই খেলা মই আকৌ কৈছোঁ মুখত বেয়া কথা যমুনাৰ ঢৌ দেখি ৰাধাই পাৰত বহি কলিয়া কানাই কাষে চপাই দিয়া না মথুৰা তাক মই শিকাইছিলোঁ আৰু প্ৰথম গাইছে টোকা গীত এইটো জুবিনে আৰু আজি যিহেতু তাৰ মায়াবিনীটো যুগে যুগে সকলোৱে গাই আছে গাই থাকিব আজি মই জুবিনে মোক সদায় গুৰু বুলি মানিছিলে টোকাৰী গীতৰ বিহু বুলি মই কোৱা নাই যে সি নিজে কৈছিলে গতিকে আজি তাৰ এই সন্মুখত মোৰ মৰমৰ ভাই তাৰ নামত আজি গাইছোঁ যাতে তাৰ আত্মাটোৱে শান্তি পাব যমুনাৰ ঢৌ দেখি ৰাধাই পাৰত বহি ৰাধাই পাৰত বহি কলিয়া তাৰ বহুতে আগত আছে তোর চুলাই বেশি খাইছ যদি নাই খোৱা ইফালে যা ঐ সিপাৰৰে পৰা ৰাধাই ডাকে দিলে কলিয়া কানাই মুখে পাৰে তোৰা চুলি যমুনাৰ ঢৌ দেখি ৰাধাই পাৰত বহি কলিয়া কানাই তাকে চপাই দিয়া মথুৰা হাতলৈ মই নাৰায়ণৰ পৰা আহিছোঁ আজি তাৰ জন্মদিন বুলি আৰু বেয়া পাওঁ মায়াৰ সজ্জাৰ মাজত অতি সুন্দৰভাৱে ঘুমতি গৈ থাকক তাকে আশীৰ্বাদ কৰিবলৈ মই বহুত দূৰৰ পৰা দৌৰি আহিলোঁ আজি আৰু সকলো ৰাইজকে কওঁ এইটো মোৰ হৃদয়ৰ ভাই আৰু এটা কথা কওঁ আৰু এটা কথা কৈ যাওঁ
সকলোকে ধন্যবাদ মই পোৱালিটোক সেইটো মোৰ পোৱালি ভাই আশীৰ্বাদ দিলোঁ ইয়াত মাই সদায় শান্তি পাব আৰু ৰাইজে সদায় মই কৰিব দেই